आज मैं लिश श्रमिक ऊपर प्रस्तुत कर भिडिओ द्वितीय अंश आगर तो भिडिओ मैं संगठित और असंगठित श्रमिक दूटा बाक सम्पर्क आलोचना करडिओ जो चुना ना तेडिओर आई बटन डेसक्रिप्शन थका तो इिंक ऊपर क्लिक करडिओ चाह पारे आज आलोचना विचरा द्वितीय पार्टर अंशखिनि आपोनालोके सहजे बुझिब पारिब। आजि मय ई श्रम कार्ड सम्पर्के आलोचना करिम। आपोनालोके जाने करोनाय समग्र विश्वर लगते आमार देशको विदस्त करि गैछे। एई करोनाकालीन समयत विभिन्न खण्डत नियोजित श्रमिकसकलर एक बिहत अंश निज निज घरलै उभति आहिछे। एई श्रमिकसकल बर्तमान गुर जीविकार संकटत परिछे। सदिच्छा टका सत्त्वेओ सरकारर हातत एई श्रमिकसकल पर्याप्त तथ्य नटकात एई श्रमिकसकलक सहाय करात अपराध होइ परिछे सरकार। हे पलंग कोई होले वो भारत सरकार राष्ट्रीय पर्याय श्रमिकसकल डाटाबेज प्रस्तुत कर सिद्धांत लैसे। यह डाटाबेज कमन सार्विस सेंटर समूह जरिए समग्र देश सरकार असंगठित खंड प्राय 38 कोटी श्रमिकक पंजीयन कर लक्ष्य स्थिर कर लैसे। एतिया हो ई श्रम कार्ड की सम्पर्के केन्द्रीय श्रम और नियोग मंत्रणालय अर्थात मिनिस्ट्री अफ लेबर एंड एमप्लयमेंटर उद्योग भारत सरकार असंगठित खंड श्रमिकसक डाटाबेज प्रस्तुत करार बाबे पदक्षेप ग्रहण करिछे। एई डाटाबेज सफलतारे पंजीयन करा प्रतिजन असंगठित श्रमिकक एकोखनक परिचय पत्र प्रदान करा हबो जिखनर नाम होइछे ई श्रम कार्ड। ई श्रम कार्डे प्रतिजन श्रमिकक एक अनन्य परिचय प्रदान करिबो जिखन यूनिवर्सल अकाउंट नम्बर विशिष्ट हबो। इयात आधार कार्डर दरे 12 अंकर संख्या थाकिबो जार जरियते श्रमिकसकलक चिनाक्तकरणत सहज हबो। तदुपरी श्रमिकजनर एटा खण्डर परा आन एटा खण्डलै गमनत सहज साध्य हबो। বিষয়টো অধিক সহজ খাদ্য কৰি তুলিবৰ বাবে মই এটা স্লাইডছৰ জৰিয়তে আপোনালোকক বিষয়টো অৱগত কৰিব বিচাৰিছো। আপোনালোকে ইয়াতে দেখি আছে যে ন্যাশনাল ডাটাবেজ অফ অৰগানাইজড ওয়ার্কাৰ যেটো সিইসিৰ জৰিয়তে এই ডাটাবেজটো প্ৰস্তুত কৰিবলৈ চৰকাৰে সিদ্ধান্ত লৈছে। এই ডাটাবেজত কোনসকল শ্ৰমিকে নাম পঞ্জীয়ন কৰিব পাৰিব। ভাৰতত অসংগঠিত খণ্ডত প্ৰায় 38 কোটি শ্ৰমিক আছে আৰু এই 38 কোটি শ্ৰমিকক सरकारे पंजीयन लक्ष्य स्थिर कर लैसे। ये 38 कोटि असंगठित श्रमिकर भर आसे क्षुद्र और उपायतर कृषक कृषि श्रमिक माछमरिया पशुपालन लिप्त कृषक बीड़ी रूलिंग करूटा लेबल लगवा और पेकिंग करा भवन और निर्माणकर्मी चामार कर्मी शिपिनी काठमिस्त्री निमख कर्मी इटा बट्टा और शिलर खनित काम करा श्रमिकसक चाउ मिलर श्रमिकसक दायीसक गरुआ कर्मचारी नापित पाचलि और फल विक्रेता बातरी काकत विक्रेता रिक्सावाला टेलावाला अटो ड्राइवर सेरिकल्चर श्रमिक टेनारी कर्मी कमन सार्विस सेंटर कर्मी हाउसमेड पथ पथर विक्रेता एनरेगा कर्मी आशा कर्मी गाखिर डाली थका कृषक और प्रवजनकारी श्रमिकसक श्रमिकसक असंगठित खंड श्रमिक शहीद श्रमिकसक এই ডাটাবেজত পঞ্জীয়ন করার লক্ষ্য স্থির করেছে সরকারে। এতিয়া NDUW পঞ্জীয়ন কিয় করিব লাগে, যি সকল শ্রমিকে ইয়াত পঞ্জীয়ন করিব তেওঁলোকৰ কি বেনিফিট হব এই সম্পর্কত ইয়াত কোৱা হৈছে। অসংগঠিত শ্রমিকসকলে সামাজিক সুরক্ষা আৰু কল্যাণমূলক আসনের সুযোগ সুবিধা লাভ করিব। দুই নম্বৰত আছে ই শ্রমত পঞ্জীয়নৰ সৈতে শ্রমিকসকলে এক বছৰৰ বাবে প্রধানমন্ত্রী সুরক্ষা বীমা যোজনার অধীনত দুর্ঘটনাজনিত মৃত্যু বা সম্পূর্ণ বিকলাঙ্গতার ক্ষেত্রে 2,00,000 টাকা আর আংশিক বিকলাঙ্গতার ক্ষেত্রে 1,00,000 টাকালৈকে বীমার সুবিধা লাভ করিব। এই ডাটাবেজে সরকারক অসংগঠিত শ্রমিকসকলৰ বাবে বিশেষ নীতি আর আসনি গ্রহণ করাত সহায় করিব। ই প্রবজনকারী শ্রমিকসকলক অনুসরণ করাত সহায় করিব আর তেওঁলোকক নিযুক্তির সুযোগ প্রদান করিব। অনানুষ্ঠানিক খণ্ডৰ পৰা আনুষ্ঠানিক খণ্ডলৈ শ্ৰমিকসকলৰ গমন অনুসৰণ কৰা আৰু ইয়াৰ বিপৰীতে তেওঁলোকৰ জীৱিকা আৰু দক্ষতা বিকাশ ইত্যাদি। এতিয়া আহিছোঁ ই শ্ৰম কাৰ্ডৰ বাবে কি যোগ্যতা লাগিব এই কাৰ্ডখন বনোৱাৰ ক্ষেত্ৰত। যিজনে এই কাৰ্ডখন বনাব বিচাৰিব তেখেতৰ বয়স 16 বছৰৰ পৰা 59 বছৰৰ ভিতৰত হ'ব লাগিব। তেখেতে চৰকাৰক টেক্স প্ৰদান কৰি থকা হ'ব নালাগিব। তেখেত EPFO আৰু ESIC-ৰ সদস্য হ'ব নালাগে। অসংগঠিত শ্রমিক শ্রেণীত তেখেতে কাম কৰি থকা হ'ব লাগিব। তেতিয়াহ'লে তেখেতে ই শ্রম কার্ডৰ বাবে আবেদন কৰিব পাৰিব। এই কার্ডৰ বাবে কোনে আবেদন কৰিব নোৱাৰিব? আনঅৰ্গানাইজ সেক্টৰ বা কোনো সংগঠিত খণ্ডত নিয়োজিত যিকোনো শ্রমিকে ইয়াৰ বাবে আবেদন কৰিব নোৱাৰিব। সংগঠিত খণ্ডত ব্যক্তিগত বা ৰাজহুৱা খণ্ডৰ শ্রমিক থাকে যি ভৱিষ্যত পুঁজি আৰু গ্ৰেজুইটিৰ ৰূপত নিয়মীয়া দৰমহা পৰিশোধ আৰু সামাজিক সুৰক্ষাকে আদি কৰি অন্যান্য লাভালাভ লাভ কৰে।
যাতে সেই ব্যক্তিসকলে আবেদন করিব নোৱাৰিব। এই কাৰ্ডৰ বাবে পঞ্জীয়ন কেন্দ্ৰত কি কি নথিৰ প্ৰয়োজন হ'ব, ইয়াৰ বাবে আধাৰ নম্বৰ লাগিব, আধাৰ নম্বৰটো ব্যৱহাৰ কৰি বাধ্যতামূলক ই কে ৱাই চি সম্পূৰ্ণ কৰিব লাগিব। বাধ্যতামূলক ই কে ৱাই চি কৰিবৰ কাৰণে তিনিটা বিকল্প অপশ্যন আছে, তাৰ ভিতৰত এটা হ'ল OTP, আনটো হ'ল ফিংগাৰপ্ৰিণ্ট আৰু আইৰিছ। ইয়াৰ পৰা যিকোনো এটা ব্যৱহাৰ কৰি ই কে ৱাই চি সম্পূৰ্ণ কৰিব লাগিব। তেখেতৰ একটিভ বেংক একাউণ্ট থাকিব লাগিব, একটিভ মোবাইল নম্বৰ থাকিব লাগিব, শিক্ষাৰ প্ৰমাণপত্ৰ, উপাৰ্জনৰ প্ৰমাণপত্ৰ, জীৱিকাৰ প্ৰমাণপত্ৰ, স্কিল চাৰ্টিফিকেট, এইবোৰ হ'ল অপশ্যনেল, এইবোৰ বাধ্যতামূলক নহয়। যদি এইবোৰ ডকুমেণ্ট আছে, এই ডকুমেণ্টবোৰ তেখেতে দিব পাৰে এই পঞ্জীয়নৰ ক্ষেত্ৰত। এতিয়া আহিছোঁ এই কাৰ্ডটো প্ৰস্তুত কৰাৰ ক্ষেত্ৰত CEC-ৰ ৰোল বা ভূমিকা কি হ'ব। সমগ্ৰ দেশত 38 কোটি অসংগঠিত খণ্ড শ্ৰমিকক পঞ্জীয়নত সহযোগ কৰিব লাগিব। পঞ্জীয়নভুক্ত UAN-ত কৰ্মীসকলৰ আপডেট অনুৰোধ গ্ৰহণ কৰিব লাগিব। স্থানীয় পৰ্যায়ত এই কাৰ্ডৰ বাবে সজাগতা সৃষ্টি কৰিব লাগিব। অসংগঠিত শ্ৰমিকসকলক UAN কাৰ্ড পঞ্জীয়ন আৰু হস্তান্তৰ কৰিব লাগিব। পঞ্জীয়নৰ বাবে অসংগঠিত শ্ৰমিকৰ পৰা কোনো মাচুল গ্ৰহণ কৰিব নোৱাৰিব। আপডেট সুবিধা CEC-ৰ জৰিয়তে উপলব্ধ হ'ব, য'ত হিতাধিকাৰীৰ পৰা 20% আদায় কৰিব পাৰিব। জেনেৰেল কোৱাৰিজ যে এই কাৰ্ডত নতুন পঞ্জীয়নৰ বাবে শ্ৰমিকজনে কোনো মাচুল পৰিশোধ কৰিব লাগিব নেকি? নহয়, শ্ৰমিকসকলে নতুন পঞ্জীয়নৰ বাবে একো পৰিশোধ কৰিব নালাগে। অৱশ্যে যিকোনো তথ্য উন্নীতকৰণৰ ক্ষেত্ৰত 20% আদায় দিব লাগিব। এই কাৰ্ডৰ বৈধতা কি? ই জীৱনজুৰি বৈধ। শ্ৰমিকজনে প্ৰতি বছৰে এই কাৰ্ডখন নৱীকৰণ কৰিব লাগিব নেকি? নহয়। অৱশ্যে তথ্য সলনি হ'লে বা আন কোনো বিৱৰণ আপডেট কৰিলে শ্ৰমিকজনে কাৰ্ডখন পুনৰ প্ৰিণ্ট কৰিব লাগিব। যদি শ্ৰমিকজনে আয়কৰ পৰিশোধ নকৰে কিন্তু ৰিটাৰ্ণ দাখিল কৰে, তেওঁ যোগ্য হ'ব নেকি? হয়, কৰ্মীজনে এই ক্ষেত্ৰত পঞ্জীয়ন কৰিব পাৰে। গতিকে এইখিনি আছিল আজিৰ ভিডিঅ'। পৰৱৰ্তী ভিডিঅ'ত আমি দেখুৱাবলৈ যত্ন কৰিম যে CEC-ৰ জৰিয়তে আমি কেনেকৈ এই কাৰ্ডৰ বাবে আবেদন কৰিব পাৰি, তাৰ ষ্টেপ বাই ষ্টেপ প্ৰচেছ। গতিকে ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।